হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনায়। এই মুহূৰ্তৰ এটা বিগ পলিটিকেল আপডেট দিবলৈ বিচাৰিছো। কোন বিজেপি বিধায়ক মৃণাল শইকীয়াৰ বিস্ফোৰক পত্ৰ এবাৰ দেখিবলৈ পোৱা গৈছে, সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছে সেই বিস্ফোৰক পত্ৰ। কিয়নো কংগ্ৰেছৰ যি কনফিডেন্স লেভেল দেখিবলৈ পোৱা গৈছিল, অৰ্থাৎ 2024ৰ লোকসভা নিৰ্বাচনক লৈ যি কংগ্ৰেছৰ কনফিডেন্স লেভেল, 9খন আসনত জয়ী হোৱাৰ যি কনফিডেন্স লেভেল, সেই কনফিডেন্স লেভেলক এইবাৰ প্ৰত্যাহ্বান জনাইছে বিজেপি বিধায়ক মৃণাল শইকীয়াই। মৃণাল শইকীয়াই কৈছে যে 9খন আসনত যদি কংগ্ৰেছ জয়ী হয় তেন্তে মই বিজেপিৰ যি বিধায়ক পদ অৰ্থাৎ খুমটাইৰ বিধায়ক পদ ত্যাগ কৰিম। এনে চেলেঞ্জ দিয়া বা এনে প্ৰত্যাহ্বান জনোৱা এতিয়া দেখিবলৈ পোৱা গৈছে বিজেপি বিধায়কগৰাকীক। এই মুহূৰ্তত আমি ডিটেইলছত ব্ৰেকিং দেখুৱাবলৈ চেষ্টা কৰিম, তাৰ পাছত সেই বিস্ফোৰক পত্ৰ দেখুৱাবলৈ চেষ্টা কৰিম। কংগ্ৰেছক চেলেঞ্জ বিধায়ক মৃণাল শইকীয়াৰ। লোকসভা নিৰ্বাচনত কংগ্ৰেছে 9খন আসন পোৱাৰ দাবীক এতিয়া প্ৰত্যাহ্বান জনাইছে মৃণাল শইকীয়াই। বিজেপি বিধায়ক মৃণাল শইকীয়াই এবাৰ বিস্ফোৰক পত্ৰ দিছে। 2024ৰ নিৰ্বাচনত 9খন আসন পোৱাৰ দাবী কৰিছিল কংগ্ৰেছে, আৰু 9খন আসন পালে বিধায়ক পদ ত্যাগ কৰিম বুলি এইবাৰ বিস্ফোৰক পত্ৰ দিছে মৃণাল শইকীয়াই। সংবাদ মাধ্যমলৈ বিস্ফোৰক পত্ৰ লিখিলে বিধায়ক মৃণাল শইকীয়াই। ফলাফল ঘোষণা হলেই অধ্যক্ষৰ সন্মুখত পদত্যাগ কৰিম বুলিও মন্তব্য প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে মৃণাল শইকীয়াৰ। কিয়নো লোকসভা নিৰ্বাচনত যদিহে ফলাফলৰ দিনটোত সঁচাই 9খন আসনত জয়ী হয় তেন্তে প্ৰত্যাহ্বান হিচাপে মৃণাল শইকীয়াই কৈছে যে মই তেতিয়াই অধ্যক্ষৰ ওচৰলৈ যাম, অৰ্থাৎ বিধানসভাৰ অধ্যক্ষৰ ওচৰলৈ যাম, আৰু অধ্যক্ষগৰাকীৰ ওচৰত মই মোৰ যি ৰিজাইন লেটাৰ সেয়া দিম। আৰু এনেধৰণৰ এতিয়া মন্তব্য প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে, বিস্ফোৰক পত্ৰ এতিয়া প্ৰেৰণ কৰিছে। সেই পত্ৰখন এই মুহূৰ্তত মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওক, এয়া হৈছে মৃণাল শইকীয়া MLA 96 খুমটাই LSU, আৰু সেই বিধায়কগৰাকীয়ে এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতি মাননীয় সমূহ সংবাদকৰ্মী। এই পত্ৰখন যদি আপুনি চাই, সংবাদকৰ্মীলৈ দিয়া এয়া পত্ৰত বিষয় হৈছে বিধায়ক পদ ত্যাগ সন্দৰ্ভত। সন্মানীয় অতিথ্য, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আগন্তুক লোকসভাৰ নিৰ্বাচনত 9খন, মনত ৰাখিব এইটো, 9খন আসন পাম বুলি কৰা দাবীক প্ৰত্যাহ্বান জনাই আমি কৈছিলোঁ যে কংগ্ৰেছে 9খন আসন পালে বিধায়ক পদৰ পৰা পদত্যাগ কৰিম। এ চাওক, তেওঁ কৈছে কংগ্ৰেছে যদি 9খন আসন পায় তেন্তে বিধায়ক পদ পদত্যাগ কৰিম। আৰু এই সন্দৰ্ভত কংগ্ৰেছে লিখিতভাৱে এই কথা ক'বলৈ প্ৰত্যাহ্বান জনোৱাৰ পাছত, অৰ্থাৎ যি কংগ্ৰেছে চেলেঞ্জ দিছিল, তাৰ পাছত আপোনালোকলৈ এই পত্ৰখন প্ৰেৰণ কৰিলোঁ। এতিয়া কংগ্ৰেছক চেলেঞ্জ একচেপ্ট কৰি এতিয়া খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই প্ৰত্যাহ্বান জনাইছে। কংগ্ৰেছে যেনেধৰণৰ কৈ আছিল পদত্যাগ পত্ৰ দিয়ক, এইবাৰ দেখিবলৈ পোৱা গৈছে খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই পদত্যাগ পত্ৰ দি চেলেঞ্জ দিছে যে 2024ত যদি 9খন আসন কংগ্ৰেছে পায় তেন্তে মই পদত্যাগ কৰিম। 2024ৰ লোকসভাৰ ফলাফলৰ দিনটোলৈ এই পত্ৰখনৰ সংৰক্ষণ কৰি ৰাখিবলৈ অনুৰোধ জনালোঁ। অনুৰোধ জনাইছে বিধায়কগৰাকীয়ে সংবাদ মাধ্যমক যাতে পৰৱৰ্তী সময়ত সকলো কথা চেলেঞ্জ যিটো প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছ আৰু বিজেপিৰ ফালৰ পৰা, সেই সত্যসত্যতা যাতে থাকে, আৰু সেইবাবেই এতিয়া কৈছে সংৰক্ষণ কৰি ৰাখিবলৈ অনুৰোধ জনাইছে। মই লিখিতভাৱে জনাইছোঁ ফলাফলৰ দিনা কংগ্ৰেছে 9খন আসন পোৱাৰ লগে লগে মাননীয় বিধানসভাৰ অধ্যক্ষ মহোদয়ৰ সন্মুখত পদত্যাগ পত্ৰ দাখিল কৰিম। অৰ্থাৎ বিধানসভাৰ অধ্যক্ষগৰাকীৰ ওচৰত ফলাফল দিয়াৰ লগে লগেই তেওঁ কৈছে যে মই পদত্যাগ কৰিম আৰু পদত্যাগ পত্ৰ দাখিল কৰিম। সংবাদ মাধ্যমলৈ এই পত্ৰখনৰ প্ৰতিলিপি প্ৰেৰণ কৰিলোঁ, চহী কৰিছে মৃণাল শইকীয়াই। আৰু এই পত্ৰ ইতিমধ্যে আপোনালোকে দেখি আছে, আৰু এতিয়া এই পত্ৰখনক লৈ এক ধুমুহাৰ সৃষ্টি হৈছে। বিশেষকৈ বিৰোধী কংগ্ৰেছত এতিয়া দেখিবলৈ পোৱা গৈছে কি প্ৰতিক্ৰিয়া দিয়ে, সেইটো এতিয়া আটাইতকৈ চৰ্চাৰ বিষয় হৈ আছে। কিয়নো কংগ্ৰেছে যি 2024ৰ লোকসভা নিৰ্বাচনত, পুনৰ কৈছোঁ, কংগ্ৰেছে প্ৰথম অৱস্থাত কৈছিল 9খন আসনত জয়ী হ'ম কৈছিল ভূপেন বৰাই, আৰু ভূপেন বৰাৰ সেই মন্তব্যৰ পাছতেই বিজেপিয়ে কৈছিল যে যদিহে 9খন আসন পায় তেন্তে বিধায়ক পদ বহুতে ত্যাগ কৰিব। আৰু তেতিয়াই দেখিবলৈ পোৱা গৈছিল যে কংগ্ৰেছৰ ফালৰ পৰা পুনৰ কাউণ্টাৰ দিয়া হৈছিল, কাউণ্টাৰ দি কৈছিল যে পদত্যাগ পত্ৰ দিয়ক। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলোঁ বুলি এইবাৰ সংবাদ মাধ্যমলৈ
সেই তথ্য বা সেই বিস্ফোরক পত্র দিছে এতিয়া মৃণাল শইকীয়াই জনাই গৈছে সেই গুরুত্বপূর্ণ খবর কিন্তু এতিয়া দেখবলে পোৱা গৈছে আগন্তুক 2024 লোকসভা নির্বাচনক লৈ রাজ্যৰ ৰাজনীতি গৰম হৈ পৰিছে কংগ্ৰেছক এইবাৰ প্ৰত্যাহ্বান জনাইছে বিধায়ক মৃণাল শইকীয়াই বিজেপি বিধায়ক মৃণাল শইকীয়াই কৈছে লোকসভা নির্বাচনত কংগ্ৰেছে যদি নখন আসন পায় তেন্তে মই পদত্যাগ কৰিম বিধানসভার উপাধ্যক্ষ অধ্যক্ষগৰাকীৰ ওচৰত মই পদত্যাগ কৰিম বুলি মন্তব্য প্ৰদান কৰিছে আৰু সংবাদ মাধ্যমলৈ এই বিস্ফোৰক পত্ৰ লিখিলে বিধায়ক মৃণাল শইকীয়াই জনাই গৈছোঁ যে খবৰ কিয়নো এতিয়া ফলাফল ঘোষণা হলেই অধ্যক্ষৰ ওচৰত পদত্যাগ কৰিম বুলি বিস্ফোৰক মন্তব্য প্ৰদান কৰিছে মৃণাল শইকীয়াই জনাই গৈছোঁ যে গুৰুত্বপূৰ্ণ খবৰ কিয়নো এতিয়া মৃণাল শইকীয়াক দেখিবলৈ পোৱা গৈছে এখন বিস্ফোৰক পত্ৰ দিছে আৰু সেই পত্ৰখনক লৈ এতিয়া ৰাজ্যৰ ৰাজনীতিত ব্যাপক চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে চৰ্চাৰ এক বিষয় হৈ পৰিছে কিন্তু বিজেপি বিধায়ক মৃণাল শইকীয়াই এক প্ৰকাৰে প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছক 2024ত কংগ্ৰেছে যি 9খন আসন পোৱাৰ দাবী কৰি আছিল সেই দাবীক এতিয়া প্ৰত্যাহ্বান জনাইছে বিজেপি বিধায়ক মৃণাল শইকীয়াই পদত্যাগ পত্ৰ সন্দৰ্ভত তেওঁ এখন সংবাদ মাধ্যমলৈ তেওঁ নিজৰ বিধায়ক যি পেজ যে পেজত তেওঁ লিখি দিছে যে যদিহে সঁচা হয় সঁচাকৈয়ে 9খন আসনত জয়ী হয় তেন্তে মই বিধায়ক পদ ত্যাগ কৰিম ফলাফলৰ দিনাই অধ্যক্ষৰ ওচৰত গৈ মই বিধায়ক পদ ত্যাগ কৰিম বুলি বিস্ফোৰক পত্ৰ প্ৰেৰণ কৰা দেখিবলৈ পোৱা গৈছে।